নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চায়ত নিৰ্বাচন সম্পৰ্কত। 2025 চনৰ ফেব্ৰুৱাৰী মাহত যিহেতু পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব। এই পঞ্চায়ত নিৰ্বাচনত এইবাৰ জিলা পৰিষদৰ সংখ্যা কিমান, আঞ্চলিক পৰিষদৰ সংখ্যা কিমান, গাঁও পঞ্চায়তৰ সংখ্যা কিমান আৰু ৱাৰ্ডৰ সংখ্যা কিমান, লগতে কিমান ভোটাৰে এইবাৰ ভোট দান কৰিব, সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। যিহেতু ডিলিমিটেশ্যন অৰ্থাৎ সীমা পুনৰ নিৰ্ধাৰণ কৰাৰ পাছত আঞ্চলিক পঞ্চায়ত, গাঁও পঞ্চায়ত বা ৱাৰ্ডৰ সংখ্যা যথেষ্ট সলনি হৈছে। সকলোতকৈ ডাঙৰ কথা, জিলা পৰিষদেই হওক, আঞ্চলিক পৰিষদেই হওক বা গাঁও পঞ্চায়ত বা ৱাৰ্ডৰেই সংখ্যা হওক, সকলোতে কিন্তু প্ৰতিনিধিৰ সংখ্যাটো হ্ৰাস হৈছে। এতিয়া জিলা পৰিষদত আগতে প্ৰতিনিধি আছিলে 420 জন আৰু ডিলিমিটেশ্যনৰ পাছত প্ৰতিনিধিৰ সংখ্যা হ'ব 397 জন। এই 397 জনৰ পৰাই চেয়াৰপাৰ্চন নিৰ্বাচন কৰা হ'ব আৰু চেয়াৰপাৰ্চনৰ সংখ্যা হ'ব 27 জন। ঠিক একেদৰে আঞ্চলিক পঞ্চায়তৰ সংখ্যা আছিল 185খন আৰু বৰ্তমান হ'ল 181খন। আকৌ গাঁও পঞ্চায়তৰ সংখ্যা আছিল 2197খন আৰু বৰ্তমান হ'ল 2192খন। ৱাৰ্ডৰ সংখ্যা আছিল 21970খন আৰু বৰ্তমান অৰ্থাৎ ডিলিমিটেশ্যনৰ পাছত ৱাৰ্ডৰ সংখ্যা হ'লগৈ 21920খন। এই তথ্যৰ পৰা এইটো স্পষ্ট হৈছে যে সীমা পুনৰ নিৰ্ধাৰণৰ পাছত জিলা পৰিষদ, আঞ্চলিক পৰিষদ, গাঁও পঞ্চায়ত বা ৱাৰ্ড সকলোতে আসনৰ সংখ্যা হ্ৰাস পাইছে। জিলা পৰিষদৰ প্ৰতিনিধিৰ সংখ্যা হ'ব 397 জন। 397 জনৰ পৰা চেয়াৰপাৰ্চন থাকিব 27 জন। আঞ্চলিক পৰিষদ হ'ল 181খন। এই 181খন আঞ্চলিক পৰিষদৰ প্ৰতিনিধিৰ সংখ্যা হ'ব 2192 জন আৰু 2192 জনৰ পৰা যিহেতু আকৌ চেয়াৰপাৰ্চন হ'ব, গতিকে চেয়াৰপাৰ্চন হ'ব 181 জন। সীমা পুনৰ নিৰ্ধাৰণৰ পাছত গাঁও পঞ্চায়তৰ সংখ্যা হ'ল 2192খন। 2192খনত 2192 জন সভাপতি থাকিব। এইবাৰ যিহেতু সভাপতি ডাইৰেক্ট ছিলেকশ্যন কৰা নহয়, যিসকল ৱাৰ্ড মেম্বাৰ হিচাপে জিকিব তেওঁলোকৰ মাজৰ পৰা সভাপতি নিৰ্বাচন কৰা হ'ব। আৰু ৱাৰ্ডৰ সংখ্যা হ'ল 21920খন। এই 21920খনৰ পৰা 21920 জন থাকিব প্ৰতিনিধি। এতিয়া এই জিলা পৰিষদ, আঞ্চলিক পৰিষদ, গাঁও পঞ্চায়ত বা ৱাৰ্ডৰ এই প্ৰতিনিধিসকলক কিমান সংখ্যক ভোটাৰে এইবাৰ নিৰ্বাচন কৰিব পাৰিব, ভোটাৰৰ সংখ্যা কিমান। সংশোধিত ভোটাৰ তালিকা অনুসৰি ষষ্ঠ অনুসূচীৰ যিটো এলেকা আৰু যিবিলাক পৌৰ নিগম এলেকা, এই দুয়োটা এলেকাক বাদ দি যিসকল ভোটাৰ আছে সেই ভোটাৰসকলেহে এইবাৰ পঞ্চায়ত ইলেকশ্যনত ভোটদান কৰিব পাৰিব। তেনেধৰণৰ ভোটাৰৰ সংখ্যা হ'ল 1,80,14,913 জন। তাৰে পুৰুষৰ সংখ্যা হ'ল 90,60,640 জন আৰু মহিলাৰ সংখ্যা হ'ল 89,53,865 জন আৰু তৃতীয় লিংগৰ ভোটাৰ হ'ল 408 জন। এইখিনিয়ে হ'ল অহা পঞ্চায়ত নিৰ্বাচনৰ তথ্য। যদি আপোনালোকে এই তথ্যসমূহ জানি ভাল পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।